পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰক চৌৰ চাপৰিত উচ্ছেদ কাৰ্য বন্ধ কৰক অনৈতিকভাৱে চৌ চাপৰিত উচ্ছেদ কাৰ্য বন্ধ কৰক

স্মারক্র আমি ইতিমধ্যে স্মারকপত্র আমি প্রদান করি স্মারকপত্র সৰ্বভাৰতীয় সংশ্লিষ্ট গণতান্ত্ৰিক যুৱ মৰ্চা নগাঁও জিলা কমিটিৰ তৰফৰ পৰা অসমৰ মাননীয় মুখ্যমন্ত্ৰী স্মাৰক পত্ৰ দৰসমূহীয়া আক্ৰান্তসকলৰ পঞ্জীয়ন আৰু সংস্থাপন চাৰি বিছ এঘাৰ ডিহেম্বৰ কমিটি মহোদয় নগাঁও আৰু মৰিগাঁও জিলাৰ পত্ৰ সূচীৰ পৰা যিটো ধাৰা দক্ষিণ নুৱা হৈ অথালিকৈ মোৱামাৰীৰ ভিউ পইণ্টত আগ্ৰহ উদ্যোগত যি প্ৰতিবাদী সমদল উলিওৱা হৈছে উদ্দেশ্যটো হৈছে আজি এই ধৰ্মীয় সংখ্যালঘুসকলক বিভিন্ন সময়ত বিভিন্ন বিভিন্ন ৰাজনৈতিক দলে মিছা প্ৰতিশ্ৰুতিৰে ৰাজবুখ দখল কৰি আছে আৰু সময়ে সময়ে এই মানুহসকলক অত্যাচাৰ কৰি আছে বিভিন্ন সময়ত বিভিন্ন ঠাইত আপোনালোকে দেখা পাইছে বুলডোজাৰ লগাই কি ৰাজনীতি আৰম্ভ হৈছে বুলডোজাৰ লগাই দিয়ে বুলডোজাৰ লগাই দিয়ে আমাৰ সেই দুখীয়া মানুহৰ ঘৰ গড় ভাঙি দিয়ে আৰু মানুহবিলাকৰ থকাৰ জেগা নাইকিয়া অৱস্থা আজি যি ষাঠি বছৰ ইতিমধ্যে আমাৰ যুৱনেতা ইক্টামোচেনে কৈ গৈছে কংগ্ৰেছৰ দিনত যি ষাঠি বছৰ যি আমাৰ মানুহক যি পলুবন্দী যিখিনি ৰাজবুক দখল কৰি গৈছে কিন্তু তাতকৈ আকৌ ব্যতিক্ৰম হোৱা নাই সাম্প্ৰদায়িক বিজেপি দল সাম্প্ৰদায়িক বিজেপি দলৰ নীতি হৈছে নিৰ্দিষ্ট এটা নিৰ্দিষ্ট এটা কিছুসংখ্যক মানুহক তুষ্টিকরণ রাজনীতি করি আর এটা জাতিক টার্গেট করিগীত টার্গেট কৰি নিহায় করার যে পরিকল্পনা সেই পরিকল্পনার বিরুদ্ধে আজি আই ডি এফ দল ঐক্যবদ্ধ হয়েছে পরবর্তী দিন আজি যদি আমার এই প্রতিবাদর জড়িয়ে সাম্প্রদায়িক হিমন্ত বিশ্ব শর্মা সরকারে যদি আমার ন্যায্য দাবি পূৰণ পূরণ নকরে পরবর্তী আমি ইয়াতকে জঙ্গি আন্দোলন গণতান্ত্রিক প্রক্রিয়ার আমি ওহম কৰিবলৈ বাধ্য হম যাতে আমার বাধ্য হবলে সিহতে চেষ্টা নকরে আমাক বাধ্য নকরাই গতি আজি প্রতিবাদী সমতলৰ জৰিয়তে মই চৰকাৰক আহ্বান জনাওঁ অতি শীঘ্ৰে গৰাখনীয়া যিসকল লোক আছে তেখেতসকলক ভূমি বাৰ্তা দিব লাগে পঞ্জীয়ন পত্র প্ৰদান কৰিব লাগে পৰৱৰ্তী দিনত নহলে জংগী আন্দোলন আন্দোলন কৰিবলৈ আমি বাধ্য হম সুদীৰ্ঘ সত্তৰ বছৰ আমাৰ সমস্যা লোকক মই কৈছোঁ দুহেজাৰ এক চনৰ পৰা দুহেজাৰ দহ চনলৈকে জীৱানবিলাক বিধিহী নামত যিবিলাক কেছ হৈছে আমাৰ ফৰেষ্ট ট্ৰিবিউনেলত তাৰ অধিকাংশ মানুহ আমাৰ ঘৰখহনীয়া মানুহ আমাৰ গৰখহনীয়াই তেওঁলোকক ভূমিহীন কৰিছে তেওঁলোকক এটা স্থানৰ পৰা আন এটা স্থানত কাম কৰিবলৈ গৈছে যোৱাৰ সময়ত কংগ্ৰেছৰ চৰকাৰ থকা সময়তেই বিভিন্ন ধৰণৰ তেওঁলোকৰ জনগোষ্ঠীয় সংগঠনে আমাৰ এই এটা জনগোষ্ঠীৰ মানুহক তেওঁলোকে থানাত চমজাই দি তেওঁলোকক বিধিহী বুলি তেওঁলোকে কৈছিলে আৰু নীতি বহিভতভাৱে আৰু সেই সময়ৰ প্ৰশাসনে তেওঁলোকক ফৰেনে ট্ৰিবুনলত কেচ পঠাই দিছিলে আজিৰ দিনত তেওঁলোকে যুদ্ধ কৰি কৰি তেওঁলোকে কেচৰ পৰা ইণ্ডিয়ান বুলি কিছুমানে স্বীকৃতি পাইছে কিছুমানে আজিলৈকে কেচ চলি আছে আৰু এই সংক্ৰান্তত আমাৰ এই জাতিটোৰ কাৰণে কোনো এটা ৰাজনৈতিক বা অৰাজনৈতিক দলেই আজিলৈকে কোনোৱে আন্দোলন বা প্ৰতিবাদ কৰা আমি আমাৰ পৰিলক্ষিত হোৱা নাই তেওঁলোকে আমাক শাসনেই কৰিছে কিন্তু ইয়াৰ নামত কোনোদিনে প্ৰতিবাদ কৰা নাই আমাৰ ইউ ডি এফে আজিৰ পৰা আমি আৰম্ভ কৰিছোঁ নগৰৰ পৰা আমি আৰম্ভ কৰিছোঁ আমি এই সময়ছোৱাত যেতিয়ালৈকে সমাধান চৰকাৰে নকৰা তেতিয়ালৈকে আমাৰ প্ৰতিবাদটো আমাৰ অব্যাহত থাকিব চৰকাৰৰ হিটলাৰী টুকলগি কিছুমান নীতিৰ কাৰণে চৰকাৰ যি সময়ত চৰকাৰৰ নীতি হ'ল এটা গণতান্ত্ৰিক দেশৰ গণতান্ত্ৰিক ৰাজ্য এটাৰ চৰকাৰৰ দায়িত্ব হ'ল তেওঁ ভাৰতীয় সংবিধানক মানি কাম কৰা কিন্তু তেওঁ দেখা গৈছে ৰাজ ধৰ্মৰ সলনি তেওঁ সাম্প্ৰদায়িকতা নীতি শাসন কৰি আছে গতিকে এটা জাতিক টাৰ্গেট কৰি যদি বাৰে বাৰে এনেকেই কৰা হয় আজি আন্দোলন বুলি নহয় এনেকৈ আন্দোলন নহয় আৰু ভয়ংকৰ আন্দোলন হ'ব এতিয়া হিমন্ত বিশ্ব শৰ্মা কোনো হিন্দুৰ চৰকাৰ নহয় হিমন্ত বিশ্ব শৰ্মা কোনো এটা জাতিৰ চৰকাৰ নহয় হিমন্ত বিশ্ব শৰ্মা কোনো হিন্দু ৰাষ্ট্ৰৰ চৰকাৰ নহয় হিমন্ত বিশ্ব শৰ্মা অসমৰ জনগণৰ চৰকাৰ প্ৰতিজন যদি কোনোবাই ভোট দিছে তেওঁৰো চৰকাৰ যদি বিজেপিক ভোট দিয়া নাই তথাপি তেওঁলোকৰেই চৰকাৰ কাৰণ তেওঁ সরকার হয় রাজধর্ম পালন লাগিব ভারতীয় সংবিধানের শপথ খাই সংবিধান হাতত মিছা শপথ খাইছে নেকি যে সংবিধানের শপথ খাই পেলায় আজি সংবিধানক অবমাননা করে আছে ভারতীয় সংবিধানের আর্টিকল নাইনটিন ইক বারে বারে অবমাননা কৰি আছে সাম্প্রদায়িক কথা কয় ভারতীয় সংবিধানৰ কোনটা আর্টিকল মতে কথা কয় এবার জনাব লাগিব যে তেও যে এতিয়া যে ভূমি অধিকার আইন বিভিন্ন ধৰণৰ আইন প্রণয়ন কৰি এটা জাতিক বারে বারে টাৰ্গেট কৰি আছে এইটো কোনটো আইনৰ দোহাই দি পেলাই ওৱান থাৰ্ড পপুলেশ্যন অসমত সংখ্যালঘুসকল মিয়া মানুহখিনিৰ ওপৰত বাৰে বাৰে বিদেশী সমস্যাৰ নামত ডি বুটাৰৰ নামত হাৰাশাস্তি উজনি নামনি ইছ্যু লৈ পেলাই মিয়াক কাণত দৰাই উঠোৱা বহোৱা এইবোৰ কিন্তু নচলিব আৰু যিসকল মানুহ গৃহহীন হৈছে নদীৰ গৰাখহনীয়াৰ কবলত পৰিয়েই হওক চৰকাৰৰ অমানৱীয় উচ্ছেদৰ কবলত পৰিয়েই হওক সেই মানুহখিনিক পুনৰ সংস্থাপন যদি নিদিয়ে তেতিয়াহ'লে বসুন্ধৰা আইনৰ আওতাই আওতা দি বসুন্ধৰা আইনৰ বসুন্ধৰা ওৱান টুৰ জৰিয়তে তেওঁৰ ঘৈণীয়েকৰ নামত যিখিনি অবৈধ মাটি আছে সেই মাটিসমূহত গৈ পেলাই কালি কিন্তু আমি বুলডুজাৰ আৰু জেচিবিলৈ উচ্ছেদ কৰাই সেই গৃহহীন মানুহখিনিক আশ্ৰয়ৰ ব্যৱস্থা কৰি দিয়া কারণে বাধ্য হম কারণ হিমন্ত বিশ্ব শর্মার পত্নীর যান অধিকার আছে বুকত সেই মিয়া দুঃখিয়া সিমান একে সমানে অধিকার আছে গতিকে সরকার জারি নহক আজি হিমন্ত বিশ্ব শর্মা সরকারে কয় কংগ্রেসে করা নাই আমি কে কৰিম তেও কি সেই কংগ্রেস থাকতে কি আমল গাখীরকায় বহি আছিল নেকি কি তেও মন্ত্রী নেকি কংগ্রেস আজি বিজেপিত গৈছে গালি দিব কালি কংগ্রেস থাকি কি আমুল গাখীর খাইছিল নেকি গতিকে কথা হল যে হিমন্ত বিশ্ব শর্মা সরকার আর খকিয়াই দিছ যে আপনি বিজেপি সরকার কোনো এটা হিন্দুৰ চৰকাৰ নহয় আপুনি অসমৰ জনগণৰ চৰকাৰ গণতন্ত্ৰ আপুনি সংবিধানৰ শপত খোৱা চৰকাৰ গতিকে সংবিধানৰ শপত খাইছে যেতিয়া সংবিধান আপুনিও মানিব লাগিব আইন বিভিন্ন ধৰণৰ আইন প্ৰণয়ন কৰি যে এটা জাতিক বাৰে বাৰে টাৰ্গেট কৰিব সেই আইন সেই কলা আইন কলা আইন দোহাই দি পেলাই আমাৰ ওপৰত অত্যাচাৰ কৰিব সেই অত্যাচাৰ আমি সহ্য কৰি নলওঁ কাৰণ আমি আমাৰ অধিকাৰ পাবই লাগিব আমাৰ অধিকাৰ আপোনালোকে দিবই লাগিব যদি নিদিয়ে আমি কাঢ়ি আনিবলৈ বাধ্য হ'ম আৰু কালিৰ দিনত আমি স্পষ্টকৈ হিমন্ত বিশ্ব শৰ্মাক সকীয়াই দিব বিচাৰিছোঁ কালির দিনত যদি এই গৃহহীন মানুখিনিক যদি ভূমির পাতটা প্রদান নকরে দুই দিন পিছে পিছে যদি উচ্ছেদর নামত রাজনীতি করবেন হলে কিন্তু তেওর ঘণীকে যানখিনি মাটি দখল কৰিছে সেই মাটিত কিন্তু আমি সেই মানুহখিনিক পঠাই দিম কাৰণ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ হয় অসমৰ চৰকাৰ হয় অসমৰ মুখ্যমন্ত্ৰী হয় তেওঁৰ দায়িত্ব আছে প্ৰতিজন নাগৰিকক অন্ন বস্ত্ৰ বাসস্থান যোগান দিয়া যদি তেওঁ ব্যৰ্থ হৈছে তেতিয়া তেওঁৰ ঘৰত আশ্ৰয় লোৱাৰ কাৰণে আমি পঠাই দিম বুলডোজাৰ ট্ৰেক্টৰ তেওঁৰ ঘৰতো আমি চলাবলৈ বাধ্য হ'ম হাম স্মাৰক পত্নাৰ পাত্ৰ কিয় দিয়া আৰু আজ ই হালত কিয় আহে सरकार को स्मारक पत्र देना पड़ रहा है क्योंकि सरकार जनता है जय सब लोगों को राइट्स ऑफ शेल्टर जो है उसको बासस्तान की अधिकार जो है वो मौलिक अधिकार है फंडामेंटल राइट से उसके बावजूद भी आज आसाम में मानव अधिकार उल्लंघन हो रहे मौलिक अधिकार उल्लंघन हो रहा है उसके बाद भी जब बीजेपी सरकार का स्लोगन था सबके साथ सबके विनाश सबके साथ सबके विकास लेकिन आज हो रहे मुसलमानों के साथ सबका विनाश आज जब इंदिरा गांधी आवास योजना था आज क्या आया प्रधानमंत्री आवास योजना क्यों देते हैं सरकार क्योंकि सरकार ये जनता है ये भारत की संविधान के आर्टिकल है राइट्स ऑफ शेल्टर इज ए फंडामेंटल राइट और उस आर्टिकल के तहत सरकार ने बेघर लोगों को घर देता है और जितना घर देता है मैं तो ये चैलेंज करता हूं जितना अगर पचास हजार घर दे रहे तो हाखों लोगों को बेघर कर रहे ये एक सरकार कल्याण का भी सरकार का काम नहीं हो सकता है जब लोगों को शेल्टर देना लोगों को रहने की जगह देना एक सरकार का काम है लोगों को सुरक्षित करना लोगों को प्रोटेक्शन देना सरकार का काम है उधर देख रहे सरकार लोगों के ऊपर अत्याचार कर रहे जुल्म कर रहे बार बार एक जाति जो आसाम में बंगाली मुस्लिम जिसको मियां बल के बार बार उनको गाली देता है उनके ऊपर टारगेट करता है उन ये लोगों को गोली करके पुलिस वालों ने गोली करके मरता, मार देता है मार डालता है इतना अपमान करता है अत्याचार करता है उसके बावजूद भी सरकार उनके ऊपर कोई जो मियाँ के ऊपर जब गाली देता है उसके ऊपर कोई एक्शन नहीं होता है उसको हीरो बना देता है और असम में राजनीति करने के लिए एक ही इशू है वो है मियाँ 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 को गाली दो तो हीरो बनो ये जो राजनीतिक चरित्र नहीं है ये भारत की संविधान के आधार पे नहीं है ये संविधान के विरुद्ध है आज आयन का आयन पास करता है विधानसभा में लोकसभा में आयन पास करता है सब मुसलमानों के खिलाफ सिर्फ टारगेट मुस्लिम है त्रिपुर तलाक के ऊपर कभी आयन बना लेते हैं कभी कुछ कभी कुछ, कुछ सिर्फ टारगेट मुसलमान है कभी मस्जिद को तोड़ देता है कभी ईदगाह को तोड़ देता है कभी मुसलमानों के ऊपर गोली चला देते हैं कभी मुसलमानों को आतंकवादी के नाम पे हैरेसमेंट किया जाता है कभी डी बुटार के नाम पे मुसलमानों के ऊपर अत्याचार करता है तो ये अत्याचार ये अन्याय अत्याचार बंद करना पड़ेगा क्योंकि ये भारत को स्वाधीन करने के लिए हमारे पूर्वज ने खून फैलाया है कुर्बान हुआ है आज इंडिया गेट में अगर देखेंगे तो 75 फाइव फीसद लोग जो शहीद के नाम लिखा हुआ है उसमें 75 फाइव फीसद मुसलमानों के नाम है कि ये भारत की सरकार हिमंत विश्व शर्मा सरकार मोदी सरकार सबको जानना चाहिए और मुसलमान आरब संख्यक मुस्लिमों के ऊपर ज़्यादातर हमेशा हेरसमेंट किया जाता है भारत में तो ये बंद करना पड़ेगा माइनॉरिटीज़ के प्रोटेक्शन के लिए रूल बनाना पड़ेगा क्योंकि माइनॉरिटी के ऊपर बार बार अत्याचार हो रहे जब माइनॉरिटी को प्रोटेक्शन देना सरकार का काम है पर उधर सरकार ये काम को छोड़ के माइनॉरिटी के ऊपर अत्याचार कर रहे जुल्म कर रहे बार बार माइनॉरिटी को टारगेट करके वो बूट बैंक बनाने का काम करता है तो हम इसके मजम्मत करते हम इसके ऊपर हम इसके खिलाफ में हमेशा बोलते रहेंगे और हमारे जितने नसल आएगा सबको ये बता के जाएंगे जो ये मुल्क ये मुल्क को आजाद करने के लिए हमारे पूर्वज ने कुर्बानी दिया ये मुल्क हमारा है यह मुल्क में हिंदू का जितना हिस्सा है हिंदू का जितना अधिकार है मुसलमानों का इतना ही अधिकार है हम हर जाति हर धर्म वर्ण जितने लोग हैं सब लोगों के अधिकार हम अधिकार हम विकास जब मोदी सरकार ने विकास की आवाज दिया तो मुसलमानों को भी विकास करके सबके साथ सबके विकास की आवाज जब दिया है आपका स्लोगन है कम से कम इस स्लोगन की तो इज्जत कीजिए आप अपने स्लोगन देते हैं और उस स्लोगन की आप बेइज्जत कर रहे मुसलमानों को बार बार अत्याचार कर रहे हैं मुसलमानों को बार बार जुल्म कर रहे है ये बंद कीजिए और आपका कम से कम आपके बात के ऊपर आपके जो स्लोगन है उसके तो इज्जत कीजिए कम से कम नहीं, नहीं है, पूरे आसाम में लगभग साढ़े चार हजार वर्ग किलोमीटर के, के भूमि जो जमीन है वो ब्रह्मपुत्रों के बीच में चला गया देखिए एक काला आइन है एक ब्लैक हम इसको बोलते हैं एक ब्लैक ब्लैक रूल क्यों बोलते हैं नदी के एरोशन में जब जमीन चला जाता है वो क्या हो जाता है बेघर हो जाता है फिर उसी जमीन जब नदी वापस करता है वो म्यादी पट्टा जमीन है सरकार के पट्टा की जमीन है वो फिर सरकारी हो जाते हैं वट टाइप ऑफ एक्ट ऑफ दिस ये क्या सिर्फ एक जाति को टारगेट करने के लिए ये आइन है क्या ये रूल है तो हम बोलते अगर उस जगह पे जहाँ म्यादी पट्टा ज़मीन नदी के बीच में गया है नदी के एरोसन के कबल में न, नदी के एरसन के बीच में आ, उसके बीच में गया है तो अगर वो ज़मीन नदी ने वापस किया तो उस जगह के उस ज़मीन के हक़ उस ज़मीन वालों को ही मिलना चाहिए मिलना चाहिए ना कि ये सरकार को मिलना चाहिए तो हम फिर से अगर सरकार को मिलने का ये रूल है जितना जमीन उसका नदी के रोशन में गया है ऑल्टरनेट कई जगह पे उस बेघर बेजमीन लोगों को शेल्टर देना भी सरकार का जिम्मेदारी होना चाहिए और ये जिम्मेदारी है सरकार भूल गए हैं, सो रहे हैं, तो इसके ऊपर सरकार चक्कर जो सर्कल ऑफिसर के जरिए इसके ऊपर काम कीजिए और लोगों को सुकून में रहने के लिए सरकार काम करे धन्यवाद হয় ৰামায়ণৰ মানে এই যে ৰাৱণৰ ভাই আছিল যে কুম্ভকৰ্ণ সেই কুম্ভকৰ্ণৰ দৰে নিদ্ৰাত থকা আমাৰ ধুৰি বনসমবণ্ডল আৰু পৰ্বত বনসমণ্ডলী কৰিব নোৱাৰা কাজ আজি ধুবুৰী আৰক্ষী কৰি দেখুৱালে কাৰণ আজি কিছু সময় আগত আজি ধুবুৰী আৰক্ষীৰ অন্তৰ্গত বালাজন আৰক্ষীয়ে যিধৰণে স্মাৰ্ট পুলিচৰ মানে দক্ষতা দেখুৱাই এখন মহামূল্যৱান ডি আই ভন জব্দ কৰিবলৈ সক্ষম হ'ল তাত আমি ধুবুৰী জিলাৰ কে পি পিৰ পৰা উক্ত আৰক্ষী বিষয়াজনক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে যাতে অদূৰ ভৱিষ্যতে এনেদৰে কোনো ধৰণৰ কাৰ্ড ইফালেদি যাব নোৱাৰে তাক আকৌ চোকা দৃষ্টি ৰাখিবলৈ আমি আহ্বান জনাইছোঁ প্ৰতিদিনীয়াকৈ গৈয়ে থাকে কি কয় বিভিন্ন সময়ত কে পি পি দাবী জনাই আছিলে এই সন্দৰ্ভত আমি প্ৰায় দুই বছৰৰ পৰা আমি জনাই আছোঁ যে এনে অবৈধ কাঠ কাঠৰ গাড়ী যিবিলাক গৈ আছে সেইবিলাক জব্দ কৰিব লাগে কিন্তু আজিলৈকে কিন্তু কোনো বন ধুবুৰী জিলাৰ কোনো বন সংঘ বিষয়াই আজিলৈকে এখন কাঠৰ গাড়ী জব্দ কৰিব পৰা নাই তেনেক্ষেত্ৰত আজি যিটো দেখা পালোঁ ধুবুৰী স্মাৰ্ট পুলিচে যিটো কৰি দেখুৱাইলা তাহাঁত আমি কেফিক তাৰপৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে এনেদৰে আগন্তুক দিনত সিহঁতৰ মানে যিটো মানে মানে কি কয় মানে ডিউটি সেই কটন কৰে তাৰ বাবে আমি আহ্বান জনাই বন বিভাগ অকল অকল কাঠৰ ক্ষেত্ৰতো নহয় বন বিভাগটো হৈছে ধুবুৰী জিলাৰ বন বিভাগটো হৈছে এটা মানে অকল ধন সংগ্ৰহ কৰাত অকল ধন সংগ্ৰহ কৰাৰ কাৰণে ইয়াত আছে কাৰণ যিটো বন বিভাগ থকাৰ পিছতো আজি পাহাৰৰ অঙা মাটি ধ্বংস হৈ আছে আমি এনেকৈ আমি ফোনত হোৱাটছআপ ভিডিঅ' চিডিঅ' পঠাই দিলেও সিহঁতে কোনোদৰে একশ্যন নলয় তাৰপিছত আমি পুলিচক ক'বলৈ বাধ্য হ'ম গতিকে ধুবুৰী যিটো বন সংমণ্ডল মানে বিষয় আছে বনসমণ্ডল বিষয়াগৰাকী অতি শীঘ্ৰে অতি শীঘ্ৰে মানে ধুবুৰীৰ পৰা স্থানান্তৰ কৰিবৰ কাৰণে আমি আমাৰ মন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ অন্যথা আমি অহা দিনত অহা দিনত আমি গণতন্ত্ৰ আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম হয় ৰামায়ণৰ মানে এই যে ৰাৱণৰ ভাই আছিল যে কুম্ভকৰ্ণ সেই কুম্ভকৰ্ণৰ দৰে নিদ্ৰাত থকা আমাৰ ধুৰি বনসমণ্ডল আৰু পৰ্বত জিলাৰ বনসমণ্ডল কৰিব নোৱাৰা কাজ আজি ধুবুৰী আৰক্ষী কৰি দেখুৱালে কাৰণ আজি কিছু সময় আগত আজি ধুবুৰী আৰক্ষীৰ অন্তৰ্গত বালাজন আৰক্ষীয়ে যিধৰণে স্মাৰ্ট পুলিচৰ মানে দক্ষতা দেখুৱাই এখন মহামূল্যৱান ডি আই ভন জব্দ কৰিবলৈ সক্ষম হ'ল তাত আমি ধুবুৰী জিলাৰ কে পি পিৰ পৰা উক্ত আৰক্ষী বিষয়াজনক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে যাতে অদূৰ ভৱিষ্যতে এনেদৰে কোনো ধৰণৰ কাৰ্ড ইফালেদি যাব নোৱাৰে তাকো চোকা দৃষ্টি ৰাখিবলৈ আমি আহ্বান জনাইছোঁ প্ৰতিদিনকৈ গৈয়ে থাকে কি কয় বিভিন্ন সময়ত কে পি পিয়ে দাবী জনাই আছিলে হয় এই সন্দৰ্ভত আমি প্ৰায় দুই বছৰৰ পৰা আমি জনাই আছোঁ যে এনে অবৈধ কাঠ কাঠৰ গাড়ী যিবিলাক গৈছে সেইবিলাক জব্দ কৰিব লাগে কিন্তু আজিলৈকে কিন্তু কোনো বন ধুবুৰী জিলাৰ কোনো বন সংঘ বিষয়াই আজিলৈকে এখন কাঠৰ গাড়ী জব্দ কৰিব পৰা নাই তেনেক্ষেত্ৰত আজি যিটো দেখা পালোঁ ধুবুৰী স্মাৰ্ট পুলিচে যিটো কৰি দেখুৱাইলা তাহাঁত আমি কেফি তাৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে এনেদৰে আগন্তুক দিনত সিহঁতৰ মানে যিটো মানে মানে কি কয় মানে ডিউটি কত যাতে পালন করে তার আহ্বান জানি ক্ষেত্রে বন বিভাগ অকল খায় অকল কাঠার ক্ষেত্রে নহয় বন বিভাগটো হৈছে ধুবুৰী জিলাৰ বন বিভাগটো হৈছে এটা মানে অকল ধন সংগ্ৰহ কৰাত অকল ধন সংগ্ৰহ কৰাৰ কাৰণে ইয়াত আছে কাৰণ যিটো বন বিভাগ থকাৰ পিছতো আজি পাহাৰৰ অঙা মাটি ধ্বংস হৈ আছে আমি এনেকৈ আমি ফোনত হোৱাটছআপ ভিডিঅ' চিডিঅ' পঠাই দিলেও সিহঁতে কোনোদৰে একশ্যন নলয় তাৰপিছত আমি পুলিচক ক'বলৈ বাধ্য হওঁ গতিকে ধুবুৰী যিটো বন সংবণ্ডল মানে বিষয় আছে বন সংবণ্ডল বিষয়াগৰাকী অতি শীঘ্ৰে অতি শীঘ্ৰে মানে ধুবুৰীৰ পৰা স্থানান্তৰ কৰিবৰ কাৰণে আমি আমাৰ মন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ অন্যথা আমি অহা দিনত অহা দিনত আমি গণতন্ত্ৰ আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হম হয় ৰামায়ণৰ মানে এই যে ৰাৱণৰ ভাই আছিল যে কুম্ভ কৰ্ণ সেই কুম্ভ কৰ্ণৰ দৰে নিদ্ৰাত থকা আমাৰ ধুৰি বন সংমণ্ডল আৰু পৰ্বত জিলাৰ বনসমূহে কৰিব নোৱাৰা কাজ আজি ধুবুৰী আৰক্ষী কৰি দেখুৱালে কাৰণ আজি কিছু সময় আগত আজি ধুবুৰী আৰক্ষীৰ অন্তৰ্গত বালাজন আৰক্ষীয়ে যিধৰণে স্মাৰ্ট পুলিচৰ মানে দক্ষতা দেখুৱাই এখন মহামূল্যৱান ডি আই ভন জব্দ কৰিবলৈ সক্ষম হ'ল তাত আমি ধুবুৰী জিলাৰ কে পি পিৰ পৰা উক্ত আৰক্ষী বিষয়াজনে আমি ধন্যবাদ জ্ঞাপন কৰিছিলোঁ লগতে যাতে অদূৰ ভৱিষ্যতে এনেদৰে কোনো ধৰণৰ কাৰ্ড ইফালেদি যাব নোৱাৰে তাকো চোকা দৃষ্টি ৰাখিবলৈ আমি আহ্বান জনাইছোঁ প্ৰতিদিনাকৈ গৈয়ে থাকে কি কয় বিভিন্ন সময়ত কে পি পিয়ে দাবী জনাই আছিলে হয় এই সন্দৰ্ভত আমি প্ৰায় দুই বছৰৰ পৰা দাবী জনাই আছোঁ যে এনে অবৈধ কাঠ কাঠৰ গাড়ী যিবিলাক গৈছে সেইবিলাক জব্দ কৰিব লাগে কিন্তু আজিলৈকে কিন্তু কোনো বন ধুবুৰী জিলাৰ কোনো বন সংঘ বিচাৰে আজিলৈকে এখন কাঠৰ গাড়ী জব্দ কৰিব পৰা নাই তেনেক্ষেত্ৰত আজি যিটো দেখা পালোঁ ধুবুৰী স্মাৰ্ট পুলিচে যিটো কৰি দেখুৱেলা তাহাঁত আমি কেফি তাৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে এনেদৰে আগন্তুক দিনত সিহঁতৰ মানে যিটো মানে মানে কি কয় মানে ডিউটি সেই কৰ্তব্যটো পালন কৰে তাৰ বাবে আমি আহ্বান জন বন বিভাগ অকল খাই অকল কাঠৰ ক্ষেত্ৰতো নহয় বন বিভাগটো হৈছে ধুবুৰী জিলাৰ বন বিভাগটো হৈছে এটা মানে অকল ধন সংগ্ৰহ কৰাত অকল ধন সংগ্ৰহ কৰাৰ কাৰণে ইয়াত আছে কাৰণ যিটো বন বিভাগ থকাৰ পিছতো আজি পাহাৰৰ ৰঙা মাটি ধ্বংস হৈ আছে আমি এনেকৈ আমি ফোনত হোৱাটছআপ ভিডিঅ' চিডিঅ' পঠাই দিলেও সিহঁতে কোনোদিনে একশ্যন নলয় তাৰপিছত আমি পুলিচক ক'বলৈ বাধ্য হ'ম গতিকে ধুবুৰীত যিটো বন সংমণ্ডল মানে বিষয় আছে বন সংমণ্ডল বিষয়াগৰাকী অতি শীঘ্ৰে অতি শীঘ্ৰে ধুবুৰীৰ পৰা স্থানান্তৰ কৰিবৰ কাৰণে আমি আমাৰ মন্ত্ৰী মহোদয় আহ্বান জনাইছোঁ অন্যথা আমি অহা দিনত অহা দিনত আমি গণতন্ত্ৰ আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম যিকোনো খবৰৰ প্ৰতি যোগাযোগ কৰক ওৱান ছেভেন ডাবল থ্ৰী জিৰ' অথবা ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল নাইন জিৰ' নম্বৰত